আৰু এই মুহূৰ্তত ব্ৰেক ব্ৰেকিং নিউজ আমাৰ হাতত আহি পৰিছে ব্ৰেক ব্ৰেকিং নিউজ সাত দিনৰ পাছত উজনি থাকিব নোৱাৰিব কোনো মিয়া বংগবুলীয়া মুছলমান উজনি অসমত থাকিব নোৱাৰিব তালি টোপোলা বান্ধি উজনি এৰিব লাগিব মিয়াই সাত দিনৰ সময়সীমা মিয়াক বান্ধি দিছে উজনিবাসী ৰাইজে হিঙৰ নাৰকীয় কাণ্ডৰ পাছতে উজনিৰ খবৰ দাবানল মিয়াই প্ৰতিবাৰেই সতীত্ব হৰণ কৰে অসমীয়া যুৱতীৰ মিয়াৰ বাবে এই কাৰ্য সহ্য কৰা নহ'ব মিয়াই প্ৰতিবাৰে অসমীয়া জীয়ৰী বোৱাৰী সতীত্ব হৰণ কৰে মিয়াৰ এই কাৰ্য সহ্য কৰা নহ'ব বুলি স্পষ্ট কৰি দিয়া হৈছে উজনিৰ ওফৰাই দিয়া হ'ব মিয়াক মিয়াই উজনি নেৰিলে পৰিস্থিতি বিষম হ'ব উজনিৰ ওফৰাই দিয়া হ'ব মিয়াৰ দপদপনি নামনিত মিয়াৰ বিৰুদ্ধে খিলঞ্জীয়া একত্ৰিত হোৱাৰ আহ্বান জনাইছে উজনি অসমৰ পৰা মিয়াৰ বিৰুদ্ধে খিলঞ্জীয়া একগোট হওকে প্ৰতিবাদী মিছিল বাহিৰ কৰা হৈছে শিৱসাগৰত মিয়াৰ দপদপনি সহ্য কৰা নহ'ব ঢিংকাণ্ডৰ পাছতে কঠোৰ সিদ্ধান্ত কেইবাটাও জাতীয় দল সংগঠনে প্ৰতিবাদ সাব্যস্ত কৰিছে শিৱসাগৰত আৰু উজনি অসমৰ পৰা সকলো মিয়াক সাত দিনৰ সময়সীমা বান্ধি দিছে উজনি অসম ত্যাগ কৰিবলৈ এসপ্তাহ সময় দিছোঁ এসপ্তাহৰ ভিতৰত উজনি অসমৰ যিবোৰ মিয়া আছে মিয়াবোৰে তালি টোপোলা বান্ধি ইয়াৰ পৰা প্ৰস্থান কৰক নহ'লে কিন্তু পৰিস্থিতি ভীষণ হ'ব আমি স্পষ্টভাৱে কৈ দিছোঁ বাৰে বাৰে মিয়াই আমাৰ খিলঞ্জীয়া যুৱতীক ধৰ্ষণ কৰিব বাৰে বাৰে মিয়াই আমাৰ খিলঞ্জীয়া যুৱতীক ধৰ্ষণ কৰি হত্যা কৰিব এই কাণ্ড আৰু আমি চাই থাকিব নোৱাৰোঁ এই কাণ্ড আমি চাই থাকিব নোৱাৰোঁ মুখ্যমন্ত্ৰী মহোদয়ক আমি কৈছোঁ যে ঢিঙৰ ধৰ্ষণ কাণ্ডৰ লগত যিসকল জড়িত হৈ আছে এই অভিযুক্তসকলক কাৰাগাৰলৈ পঠিয়াই এতিয়া ভাত ৰুটি খুৱাই সময় নষ্ট কৰিব নালাগে ঢিঙৰ ধৰ্ষণ কাণ্ডৰ লগত যিসকল অভিযুক্ত জড়িত হৈ আছে তেওঁলোকক কাৰাগাৰলৈ পঠিয়াই ভাত ৰুটি খুৱাই সময় নষ্ট কৰিব নালাগে তেওঁলোকক চিধাই এনকাউণ্টাৰ কৰক হয়নে তেওঁলোকক চিধাই এনকাউণ্টাৰ কৰক আৰু স্পষ্টকৈ কৈ দিব বিচাৰিছোঁ মিয়াৰ যি দপদপনি মিয়াৰ দপদপনি উজনি অসমত সম্পূৰ্ণৰূপে উফৰাই দিয়া হ'ব স্পষ্ট কথা ইতিমধ্যে আমি শিৱসাগৰৰ পৰা এটা কথা বাৰে বাৰে কৈ আছোঁ যে অখিলঞ্জীয়া লোকৰ দ্বাৰা আমাৰ খিলঞ্জীয়া লোকসকলক বাৰে বাৰে নিগ্ৰহ কৰা হৈছে পুনৰবাৰ সন্দেহযুক্ত বাংলাদেশী মূলৰ মিয়াসকলে আমাৰ খিলঞ্জীয়াৰ ওপৰত আক্ৰমণ কৰিলে আমি অতি দুখৰ বিষয়ে এগৰাকী আমাৰ নাবালিকা কন্যাক মিয়াসকলৰ দ্বাৰা ধৰ্ষণ কৰা হৈছে আমি আজি প্ৰতিবাদী কাৰ্যসূচীৰ দ্বাৰা আমি দাবী উত্থাপন কৰিছোঁ মুখ্যমন্ত্ৰী মহোদয়লৈ আমি আহ্বান জনাইছোঁ যি তিনিগৰাকী কালপ্ৰীতে এইগৰাকী কিশোৰীক ধৰ্ষণ কৰিছিল তৎকালীনভাৱে তেখেতসকলক ন্যায়িক ব্যৱস্থা গ্ৰহণ কৰি ফাঁচীৰ দৰে সৰ্বোচ্চ শাস্তি প্ৰদান কৰিব লাগিব আৰু এটা কথা আজি আমি শিৱসাগৰৰ ঐতিহাসিক শিৱসাগৰৰ পৰা মুকলিকৈ কৈছোঁ বহুদিনৰ পৰা আমি মিয়াসকলৰ দপদপনি অসমত প্ৰত্যক্ষ কৰি আছিলোঁ আমি মুখেৰে মাত মতা নাছিলোঁ এইটো অৰ্থ নহয় যে তেখেতসকলৰ কৰ্মকাণ্ডবিলাকক আমি সমৰ্থন জনাই আছিলোঁ এতিয়া তেখেতসকলৰ কৰ্মকাণ্ডই ইমানেই মানে গভীৰ ৰূপ ধাৰণ কৰিছে তেখেতসকলে আমাৰ জীয়ৰী বোৱাৰীৰ ওপৰত হাত দিব পৰা হ'ল সঘনাই মিয়াসকলৰ দ্বাৰা সমগ্ৰ অসমতে অপৰাধজনিত কাণ্ডবিলাক সংঘটিত হৈ থকা আমি দেখিবলৈ পাইছোঁ আৰু এই মুহূৰ্তৰ প্ৰতিবাদৰ দৃশ্য আমি দেখুৱাইছোঁ উজনি অসমত কিদৰে ব্যাপক প্ৰতিবাদ হৈছে সেয়া আমি আপোনালোকক দেখুৱাইছোঁ মিয়াৰ বিৰুদ্ধে উজনি অসমত এইদৰে ৰাইজ এবাৰ ওলাই আহিছে এইদৰে হাজাৰ হাজাৰ ৰাইজ উজনি অসমত একত্ৰিত হৈছে বংগমূলীয় মিয়াৰ বিৰুদ্ধে আৰু সাত দিনৰ সময়সীমা বান্ধি দিছে উজনি অসমৰ পৰা সকলো মিয়াই তালি টোপোলা বান্ধি উজনি অসম ত্যাগ কৰিব লাগিব নহ'লে ব্যৱস্থা গ্ৰহণ কৰিব জাতীয় সংগঠনসমূহে আৰু এই মুহূৰ্তত আন এটা ব্ৰেকিং নিউজ আহি পৰিছে চৰকাৰে যদি নোৱাৰে শাস্তি দিব আলফাই ঢিঙৰ জঘন্য ঘটনা সন্দৰ্ভত আলফাই প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে আলফা স্বাধীনৰ প্ৰতিক্ৰিয়া আহি পৰিছে ধৰ্ষণকাৰীক ফাঁচি দিয়াৰ দাবী কৰিছে আলফা স্বাধীনে যদি চৰকাৰ প্ৰশাসনে শাস্তি দিব নোৱাৰে ৰাইজক গতাই দিয়ক আলফাক গতাই দিয়ক তেওঁলোকে শাস্তি দিব অভিযুক্তক ৰাইজৰ মাজলৈ উলিয়াই দিয়াৰ আহ্বান জনোৱা হৈছে আলফাৰ তৰফৰ পৰা অভিযুক্তক ৰাইজৰ মাজলৈ উলিয়াই দিয়ক ৰাইজে বিচাৰ কৰিব কি শাস্তি দিব লাগে NB News সহজ সৰল ভাষাত নৱভাৰতৰ কথা